হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ' এটা বনাবলৈ বুলি হাতত ল'লোঁ সেই জুবিনদাক লৈ দুটামান কথা ক'বলৈ মন কৰোঁ যদি মোৰ কওঁতে কিবা ভুল ভ্ৰান্তি হয় তেতিয়াহ'লে আপোনালোকে আঙুলিয়াই দিব যে মোৰ ক'ত ভুল হৈছে তেতিয়া মই শুধৰাবলৈ চেষ্টা কৰিম তেতিয়াহ'লে ব'লক ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ এতিয়া কলি যুগ আৰু এই কলি যুগতে আমাৰ মহাপুৰুষ মানে কলি যুগৰ মহাপুৰুষ জুবিন দা আমাৰ মাজলৈ আহিছিলে আৰু এই মহাপুৰুষজনাই আমাক বহুতবোৰ কিবা কিবি শিকাই থৈ গ'ল কেনেকৈ থাকিব লাগে কেনেকৈ জীৱ লাগে কেনেকৈ মানুহক সহায় কৰিব লাগে এই সকলোবোৰ তেওঁ শিকাই থৈ গ'ল আৰু তেওঁ এইটোও ক'লে যে আমাৰ কোনো ধৰ্ম নাই আমাৰ কোনো জাতি নাই আমি মুক্ত এই কথাষাৰ আগৰ পুৰুষসকলেও মহাপুৰুষসকলেও কৈছিলে যে আমাৰ কোনো ধৰ্ম নাই আমাৰ কোনো জাতি নাই আৰু এই কথাষাৰকে তেওঁ মৃত্যুৰ সময়লৈকে কৈ থৈ গ'ল আৰু সকলোকে এক কৰিবলৈ চেষ্টা কৰিছিলে আৰু এতিয়াও যদি আমি এক নহওঁ তেতিয়াহ'লে ভগৱানে যিমানবাৰে ৰূপ ধাৰণ কৰি নাহক কিয় আমাৰ নেজডাল পোন কেতিয়াও নহয় আমি এতিয়া জেঠ জিৰ প্ৰজন্ম আমি ইচ্ছা কৰিলে দেশ জ্বলাবও পাৰোঁ দেশ সলাবও পাৰোঁ আমি আজি গম পাইছোঁ জুবিন দাই কিমান সৃষ্টি আমাৰ মাজত এৰি থৈ গৈছে তেওঁ যে এই চল্লিছ হাজাৰতকৈ অধিক গান গাইছিলে এই কথা আমি তেওঁ মৰাৰ আগত গম পাইছিলোঁ নে আমি গম পোৱা নাছিলোঁ মৰাৰ পিছতহে আমি এই কথাবোৰ গম পাইছিলোঁ তেওঁৰ বিষয়ে ভালকৈ জানিছিলোঁ বুজিছিলোঁ এইখিনিতে মই আৰু এটা কথা কৈ থওঁ যেতিয়া এই সমাজত কোনোবা এজন ল'ৰাই হওক বা ছোৱালীয়ে হওক বা কোনোবা ডাঙৰ মানুহেই হওক কিবা ক্ষেত্ৰত যদি আগবাঢ়ে অকণমান যদি তেওঁ বেছিকৈ আগবঢ়া দেখিছে তেতিয়াহ'লে সেই মানুহজনক বা সেই ছোৱালীজনী বা সেই ল'ৰাটোক সেই ৰাস্তাটোত আগবাঢ়িবলৈ সু সুযোগ দিয়া নাযায় তেওঁ যিকোনো প্ৰকাৰে সেই ৰাস্তাটোৰ পৰা আঁতৰাবলৈ বিচাৰে বা আগবাঢ়িবলৈ দিবলৈ নিবিচাৰে আজি জুবিন দাৰ ক্ষেত্ৰতো সেই একেই হ'ল তেওঁকো আগবাঢ়িবলৈ দিয়া নহ'লে তেওঁক আধা ৰাস্তাতে আঁতৰাই দিলে অকল জুবিন দাই নহয় আৰু বহুতৰ ক্ষেত্ৰতে একেই হৈছে আজি যে জুবিন দাৰ কিমান প্ৰতিভাশীল আছিলে কিমানবোৰ যে তেওঁ কাক গুণ আছিলে কিন্তু আমি তেওঁক জীৱন্ত অৱস্থাত সেই গুণখিনি বা সেই প্ৰতিভাখিনি দেখি নাপালোঁ জুবিন দাৰ জীয়াই থাকোঁতে আমি তেওঁৰ বিষয়ে ভাবিবলৈ সময়েই নাই তেওঁৰ বিষয়েনো আমি কিমান ভাবিছিলোঁ একোৱেই ভবা নাই কিন্তু মৃত্যুৰ পিছত আমি এটা এটা পল তেওঁক অনুভৱ কৰিছিলোঁ তেওঁ নাইকিয়াটো আমি অনুভৱ কৰিছিলোঁ সেই কথা আমি তেখেতৰ মৃত্যুৰ পাছতহে অনুভৱ কৰিছোঁ আজি বহুতে বা পুৰা অসমে চকুলো টুকিছে জয় জুবিনদা বুলি প্ৰতিধ্বনি কৰিছে তেখেতৰ জীৱন্ত কালত আমি এই চকু পানী টুকি নাপালোঁ এতিয়া আমাৰ যিমান দুখ লাগিছে তেখেত জীয়াই থাকোঁতে আমাৰ সিমান দুখ লগা নাছিলে আৰু আমাৰ অসমৰ সম্পদ আমি ভালকৈ ৰাখিব লাগে তাক আমি ৰাখিব নোৱাৰিলোঁ বা ৰখা নাই মই কাকো বিশেষভাৱে ক'বলৈ যোৱা নাই হয়তো আপোনালোকে বুজি পাইছে যিসকলে আমাৰ অসমখনক বিকিব বিচাৰিছে তেওঁলোকক আমি গামোচা পিন্ধাওঁ সা সন্মান কৰোঁ আৰু তেৰক্ষী দি তেওঁলোকক ৰক্ষণাবেক্ষণ কৰোঁ আৰু যিসকলে আমাৰ দেশখনৰ কাৰণে কৰি আহিছে আৰু মৰি আহিছে তেওঁলোকক আমি সন্মান দি নাপালোঁ যি কি নহওক জুবিনদাক আমি তেওঁ কৰি যোৱা কামৰ মাজতে জীয়াই ৰাখিব লাগিব আমি সন্মান দিব লাগিব আৰু জীয়াইও ৰাখিম আৰু সন্মানো দিম আৰু তেওঁ সৃষ্টিক আমি আগবঢ়াই লৈ যোৱাত সহায় কৰিব লাগিব জয় জুবিন দা